নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল জসভূমি কনভেনশন সেন্টাৰ দেশবাসীলে উপহাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ জন্মদিনৰ দিনটোতে দেশবাসীলে এই উপহাৰ আগবঢ়োৱা হৈছে এয়া হৈছে 73 সংখ্যক জন্মদিন দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আৰু সেয়েহে জসভূমি কনভেনশন সেন্টাৰ তেওঁ সমগ্ৰ দেশবাসীৰ বাবে দিছে বা দেশবাসীক এই উপহাৰ হিচাপে আগবঢ়াইছে দিল্লীৰ দ্বাৰকা 25 চেক্টৰৰ জসভূমি কনভেনশন সেন্টাৰ সংযোগী মেট্ৰ ৰেল সেৱাও দেশবাসীৰ বাবে মুকলি কৰিছে কিন্তু কি বৈশিষ্ট্য কি এই জসভূমি কনভেনশন সেন্টাৰৰ সেই বৈশিষ্ট্যখিনি কথাই আমি ক'ব বিচাৰিম যিহেতু দুটা পৰ্যায়ৰ কথা কোৱা হৈছে যে দুটা পৰ্যায়ত সম্পূৰ্ণ হ'ব আধুনিক ভাৰতীয় স্থাপত্যক তুলি ধৰা এই সুবিশাল কনভেনশ্যন চেণ্টাৰ এটা পৰ্যায় ইতিমধ্যে সমাপন হৈছে তাক আনুষ্ঠানিকভাৱে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে আৰু আন এটা পৰ্যায় মুকলি হ'ব কিছুদিন পাছত আৰু এই সুবিশাল কনভেনশ্যন চেণ্টাৰটো বিশ্বৰ ভিতৰতে অন্যতম এটা সুবিশাল বা বৃহৎ আকৃতিৰ কনভেনশ্যন চেণ্টাৰ চি পি কুকৰেজা আৰ্কিটেক্টে ডিজাইন কৰিছে এই সুবিশাল কমপ্লেক্স প্ৰথম পৰ্যায়ৰ নিৰ্মাণ ব্যয় 4,400 কোটি টকা ভাবি চাওক কম টকা নহয় 4,400 কোটি টকা প্ৰথম পৰ্যায়ৰ নিৰ্মাণ ব্যয় য'ত অভিৱৰ্তনৰ বাবে থাকিব 15টা বিশাল কোঠা ইয়াত আজি এই দৃশ্যবোৰ দেখিবলৈ পোৱা গৈছে 15টা বিশাল কোঠাৰ কিছু দৃশ্য লগতে মূল প্ৰেক্ষাগৃহ এটা গ্ৰেণ্ড বলৰুম আৰু 13টা সভাগৃহ য'ত একে সময়তেই সমবেত হ'ব পাৰিব 11,000 অভ্যাগত কম নহয় 11,000 অভ্যাগত যেতিয়া একে সময়তেই একেটা স্থানতে ৰ'ব পাৰিব তাতকৈ ডাঙৰ কি হ'ব পাৰে দেশৰ ভিতৰতে সৰ্ববৃহৎ প্ৰেক্ষাগৃহ থাকিব জসভূমিত যি প্ৰেক্ষাগৃহত থাকিব 6,000খন আসন অত্যাধুনিক আসনৰ ব্যৱস্থা থকা এই প্ৰেক্ষাগৃহৰ মজিয়া হ'ব কাঠৰ লগতে আছে অত্যাধুনিক একুষ্টিক ছিষ্টেম ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যিকোনো সভা অভিৱৰ্তন তথা সমাৱেশ অনুষ্ঠিত কৰিব পাৰিব এই কনভেনশ্যন চেণ্টাৰত য'ত একেলগে পাৰ্ক কৰিব পৰা হৈছে বা পাৰ্ক কৰিব পাৰিব পৰৱৰ্তী দিনবোৰতো 3,000খন গাড়ী দ্বিতীয় পৰ্যায়ত বৃহৎ সংযোজন হ'ব জসভূমি কনভেনশ্যন চেণ্টাৰত য'ত থাকিব 20,000 আসনযুক্ত এটা প্ৰেক্ষাগৃহ প্ৰয়োজনত ছাদ মেলি দিয়া কিংবা সংকুচিত কৰাৰ ব্যৱস্থা থাকিব এই প্ৰেক্ষাগৃহত প্ৰয়োজনত ছাদ মুকলি কিংবা সংকুচিত কৰিব পৰা এইখন ভাৰতৰ প্ৰথম প্ৰেক্ষাগৃহ হ'ব আমি সাধাৰণতে বিভিন্ন ধৰণৰ বাহিৰৰ যিবোৰ প্ৰেক্ষাগৃহ থাকে তাত সেই দৃশ্য দেখিবলৈ পাওঁ ছাদ মুকলি আকৌ ছাদ বন্ধ যিখন ছাদ থাকে ওপৰত আৰু সেই ছাদখন প্ৰয়োজনত মুকলি কৰি দিব পৰা যাব বা খুলি দিব পৰা যাব বা প্ৰয়োজনত সেইখন বন্ধও কৰি দিব পৰা যাব যিটো ভাৰতত প্ৰথম এনেধৰণে ছাদ মুকলি কিংবা সংকুচিত কৰিব পৰা এয়া হৈছে ভাৰতৰ প্ৰথমখন প্ৰেক্ষাগৃহ প্ৰথমটো প্ৰেক্ষাগৃহ যাৰ আকাৰ উইম্বলডন টেনিছ কৰ্ট এখনতকৈ 8 গুণতকৈও ডাঙৰ মুঠ 3টা প্ৰেক্ষাগৃহ সংযোজিত হ'ব জসভূমি কনভেনশ্যন চেণ্টাৰৰ দ্বিতীয় পৰ্যায়ত তাৰোপৰি সজা হ'ব 3,700টা হোটেলৰ কোঠা কনভেনশ্যন চেণ্টাৰলৈ অহা আলহী অতিথি থাকিব পাৰিব এই কোঠাসমূহত ভাৰতক বিশ্ব মঞ্চত চিনাকি কৰাই দিব এই কনভেনশ্যন চেণ্টাৰে দিল্লীৰ সৈতে যাৰ সংযোগ কৰাবলৈ 73 সংখ্যক জন্মদিনৰ খনত দ্বাৰকা ছেক্টৰ 25ত প্ৰধানমন্ত্ৰীয়ে আজি মেট্ৰ' ষ্টেচনো মুকলি কৰিছে আৰু প্ৰধানমন্ত্ৰীয়ে ভাষণ প্ৰসংগত কৈছে যে বিশ্বকৰ্মাৰ ৰূপ ভাৰতবৰ্ষৰ খনিকৰ সকল আৰু ইয়াত আমি সমগ্ৰ বিশ্বৰ সন্মুখত ভাৰতৰ থলুৱা বস্তু কি থলুৱা সামগ্ৰী কি সেইখিনি আমি দাঙি ধৰিব পাৰিম ভাৰতবৰ্ষৰ থলুৱা সামগ্ৰী থলুৱা বস্তু ভাৰতবৰ্ষৰ নিজৰ যিসকল মানুহ আছে তেওঁলোকে উৎপাদন কৰা বস্তুৰ চাহিদা বৃদ্ধি কৰাৰ বাবে ই এক প্ৰয়াস সমগ্ৰ বিশ্বৰ সন্মুখত ভাৰতবৰ্ষৰ এই স্থাপত্য কলা ভাস্কৰ্য সকলো তুলি ধৰাৰ বাবে ই এক উৎকৃষ্ট নিদৰ্শন হিচাপে সদায় থাকি যাব আৰু লগতে ইয়াত যিসকল থলুৱা শিল্পী আছে সেই থলুৱা শিল্পীসকলৰ মৰ্যাদাৰ দিশটোতো গুৰুত্ব দিয়া হ'ব একেলগে বহুকেইটা অনুষ্ঠান হ'ব পৰা ইয়াত সুবিধা আছে যিটো অত্যন্ত অত্যাধুনিক 4,400 কোটি টকা বহুত ধন বহুত ৰাখিৰ ধন আৰু এই বৃহৎ ৰাখিৰ ধন ইয়াত বিনিয়োগ কৰা হৈছে এতিয়া পৰৱৰ্তী সময়ত ইয়াৰ পৰা লাভালাভবোৰ কেনেধৰণে আহে তাৰ ওপৰতো আমি লক্ষ্য ৰাখিম ধন্যবাদ জনাইছোঁ আকৌ পৰৱৰ্তী কিছু নতুন তথ্য লৈ আপোনালোকৰ সন্মুখত আহিম নমস্কাৰ